কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সবৰে খবৰ ভাল আৰু মই জয়শ্ৰী বৰুৱা মই মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনালোঁ আৰু মই আছোঁ গাঁও ঘৰত চ' দেখাম মই কি কি কৰোঁ বিহু কেইদিন চ' ভিডিঅ'টো চাই থাকিব বিহুত আশীৰ্বাদ এটা দিছো দেই তোমালোকক বাইছ পাউণ্ড বৰা ন এটকা দুটকা সেনেকে লও এবাৰ কিমান দিছে পাঁচ টকা লাহে লাহে বাঢ়িছে গৈ এতিয়া পাঁচ টকা হল পাঁচ টকা এটা দিছো এবাৰ পাঁচ টকা পালো নমস্কাৰ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছিলোঁ সবলৈ আৰু মই মোৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনালোঁ আৰু আজি ৰঙালী বিহু আৰু আজি মানুহ বিহু মানে কালি আছিল গৰু বিহু আজি আছে মানুহ বিহু আজি আমাৰ দিন চ' আজি আইতাক সেৱা কৰিবলৈ আহিব গোটেই আপাহতি আপাহতি মিনচ মোৰ দদৌ দদৌ পাঁচজন ককাইক ভাইক আছিল দুজনী বাইক ভনীয়েক আছিল তো হেৰি দদৌ সবচে সৰুজন আছিল বাকী চাৰিজনক মই দেখি নাপালোঁ তিনিজনক মই দেখি নাপালোঁ এজনকে দেখিলোঁ দদৌতকৈ অলপ ডাঙৰজন বৰ দদৌ বিদিশা দদৌক চ' ভিডিঅ'টো চাই থাকিব এখন দেখিয়াই আইতাক সেৱা কৰিবলৈ আহিব নিচাও আপাহিতে মই চব কুচ দেখাই যাম নিচাও আপা তদৌত বহুত আছে সাতজন নে আঠজন নিচাও মই দেখাম ভিডিঅ' চাই থাকিব আৰু আহিব অলপ দেৰি পিছত এতিয়া তাৰপিছত সেৱা কৰাৰ পিছত ভাত এসাঁজ খুৱাই নিচাও আপাহঁতক তাৰপিছত হুঁচৰি আহিব ৰাতিকৈ আংকালে হুঁচৰি প্ৰথম দিনাখনে আহে যিহেতু দদৌ গাঁওবুঢ়া আছিল কিন্তু দদৌ ঢুকোৱাৰ পিছত হুঁচৰি ক'ত আহিব এতিয়া মানে বেলেগ যোনকেইজন দদৌৰ লগৰ দদৌৰ লগত যোনকেইজনে হৰ্ণ লৈছিলে ভকত হৈছিলে সেই দদৌকেইজনৰ ঘৰত আজি গাব আমাৰ ঘৰলৈ কালি গালে মানে আজি আমাৰ ঘৰলৈ আহিব যিহেতু আইতা আছে চ' আইতা আছে নহ্ আজি আমাৰ ঘৰত হুঁচৰি গাবহি আজি ছেকেণ্ড ডে হয় আজি মানুহ বিহু এনেই আংকালে গৰু বিহু দিনাখনে আহে আৰু মই চেটুকা লগালোঁ কালি ইমান কালাৰটো কি মজা হৈছে আছে ভগৱান দেখা চ' ভিডিঅ'টো চাই থাকিব শেষৰলৈকে মই চব কুচ দেখাম আপোনালোকক চ' ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিব আৰু কাপোৰ যে যিহেতু পিন্ধি আছিলোঁ ইমান ধুনীয়া লাগিছিলে তো সেইটো কাৰণে পথাৰত গৈ ফটো ক্লিক কৰি ল'লোঁগৈ যেতিয়ালৈকে সেৱা কৰিবলৈ নিচা সৈতে ঘৰ পোৱাহি নাছিলে তাৰপিছত মায়ে ফোন কৰিলে নিচা সৈতে আহিলে আকৌ ঘৰলৈকে গুচি আহিলোঁ আৰু এয়া আইতাৰ লগত বহি আছে নিচাও কেইজন যজ্ঞ নিচাও জুৱেন নিচাও বাবা নিচাও প্ৰদীপ নিচাও বিয়েন নিচাও ধনেন নিচাও আৰু এইফালে দাইদেউ আৰু নিচাও আছে মোৰ কেইজনমান চাপৰত থাকে আৰু কেইজনমান কন্ধিয়া চাপৰিত থাকে আৰু এয়া আইতাক সেৱা কৰি আছে চবেই আজি এনদৰে ধৰ্ম গুণ হৰাই দি নিজৰ পিতৃ মাতৃ তুল্য বুলি পালে গৰমে গৰম চাহ পানী খবৰ খাতি ভালনে কি মোক ভাল বুলি তাবোল পিটটো গিলি লোৱা কোৱা খবৰ খাতি ভাল ভালে আৰু ঠিকে তেন্তে ন আইতাই বিহু গিফ্ট দিছে আমাক দিয়ক দিয়ক এইবোৰ বিহুত আশীৰ্বাদ এটা দিছো দেই তোমালোকক বাইছ পাউণ্ড বৰা ন এটকা দুটকা সেনেকে লও এবাৰ কিমান দিছে পাঁচ টকা লাহে লাহে বাঢ়িছে গৈ এতিয়া পাঁচ টকা হল পাঁচ টকা এটা দিছো পাঁচ টকা আশীৰ্বাদ এটা দিছে এবাৰ পাঁচ টকা পালো এবাৰ পাঁচ টকা পালো আৰু এইবিলাক পইচা মই খৰচটো কৰো মই থৈ দিওঁ
নিশাওয়ে হাক বনায় মাংস বনায় আছে নিশা মাংস বনায়ছ নেকি মাংস বনায় মাংস বনায় আছে জুইতে আর নিশাওয়ে ভাত সাত বনালা ন কি বনালা তুমি ভাত ভাত ডালি ধুমায় পুইছে ন কালি মো তিলপিঠা মাংস বেলেক ধুমায় পুইলে কত ভাত এখালে এখালে বনায় থাকে এফালে ভাত বনালে এইখিনি সবজি বনালে কি সবজিখিনি দালি আৰু এফালে বাবা নিচাই বনাই আছে আৰু এফালে দাইদেউয়ে বনাই আছে পেটু পেটু নহয় পেটু নহয় এই দেখি কি বনাইছে পচলা আঞ্জা পচলা আঞ্জা আঞ্জা বনাই আছে কি ব্লাৰ আহিছে অ এফালে গেছত বনাই আছে বহুত ভাল পায় পেটু এইটো মইও ভাল পাওঁ বহুত ভাল পাওঁ গাঁও বিয়াবোৰত খাই বেলেগ টেষ্টি লাগে মই গাঁও বিয়াবোৰ যে এইটো কাৰণে স্পেচিয়েলি মানে যাওঁ পেটু খাবলৈ বহুত মজা লাগে বোলে খুৰীদাই যাযোগাৰ কৰি আছে আৰু আপাহিতীয়া পৰা চব্জি তব্জি কাটি আছিলে গ'ল এতিয়া আপাহিতী ভাত খোৱা সময়ত আকৌ দেখাম এফালে নিশা হৈতি খাই আছে ভাত আৰু এফালে আপাহিতী খাই আছে নিশা হৈতি খাই যোৱাৰ পিছত হাজবেণ্ডৰ পিছত বাই মই বিহু চাবলৈ আহিলোঁ বিদিখাৰ লগত তাই নাচি আছে এইফালে আমাৰ ঘৰৰ ওচৰৰ জেগা আছে এই আমাৰ ঘৰ পাওঁতে পাওঁতে দিগদাৰ হ'ব আৰু মানে ৰাতিপুৱা মানে আৰু পোহৰ হ'বগৈ মই নাগায়ো চাগাৰো নাজানো আৰু আজি লাষ্ট কালি ঘৰলৈ যাবগৈ ওচৰলৈ যাব নোৱাৰোঁ মই চাউণ্ড মেচিনৰ পিন্ধা নাই মই ট্ৰেকত আছোঁ তো এনেকৈ ভাল নালাগে ন চ' দূৰৰ পৰাই মই চাই আছোঁ এনেকৈ যেতিয়া আহি নাহে হুঁচৰি কিন্তু আজিতো ঘৰলৈ যামগৈ এইটো নাপাওঁ আৰু আগতে বহুত ভাল লাগিছিলে ফাৰ্ষ্ট ফাৰ্ষ্ট আমাৰ ঘৰলৈ আহে বহুত মিছ কৰিছোঁ তলো সঁচা কথা ক'বলৈ গ'লে মই যে বৈষ্ণৱ ন কোন কোন
দিনত বৰষুণ দিলে সেইটো কাৰণে গৰখীয়া ল'ৰাখিনি ভিতৰতে বহি দিলেহি আৰু সেৱা ভিতৰতে কৰিব এবাৰ আংক বাহিৰতে কৰে এইফালে মই ডেকচিটো লৈ চাহ দিবলৈ গৈছোঁ জেকেট চেকেট পিন্ধি ইমান ঠাণ্ডা হৈ আছিলে সেইকাৰণে পিন্ধি থাকিলোঁ আৰু ন গাইছ আংকালে বহুত ধুনীয়াকৈ হুঁচৰি গায় বহুত ধুনীয়া লাগে মানে চাবলৈ এটা ডাঙৰ ৰাউণ্ড হয় এণ্ড চবেই গায় মানে এতিয়াতো ৰাতিপুৱা হ'ল নহয় সেইকাৰণে মেক্সিমাম ল'ৰা ঘৰে ঘৰে গ'লগৈ আৰু বেচাৰাকেইটা যোনকেইটা আছিলে টোপনিত লাল কাল হৈ আছিলে একদম তেওঁ মানে গাবলগীয়া হৈছে তেওঁ হুঁচৰি যিহেতু এৰিব নোৱাৰি তাহাঁতি ন সন্ধিয়া 6 বজাৰ পৰা গোটেই ৰাতিটো হুঁচৰি মাৰি থাকিলে তেওঁ মানে ইমান এনাৰ্জি তেওঁ বহুতখিনি মানে কৰিলে তাহাঁতি ভাল লাগিলে মোৰ বহুত মতে ভাবিছিলোঁ যে আজি চাগে হুঁচৰি নাপাম এনেই মনটো বেয়া লাগি আছিলে মানে মনটো এইটো কাৰণে বেয়া লাগিছিলে ঘৰলৈ গৈছে হুঁচৰি নাপালোঁ মানে এনেই বেয়া লাগে ন চ' তাৰপিছত হুঁচৰি আহিলে ৰাতিপুৱা মনটো এনেই কিবা ভাল লাগি গ'ল আলহী তুমি তুমি এইফালে প্ৰসাদৰ কাৰণে গৰখীয়া ল'ৰাই আছে হাই বুলি কৈ দে হে দস্তু কি কৰি আছে দস্তু এই কবিতা প্ৰসাদ দিব এতিয়া এইফালে ৰান্ধনীয়ে প্ৰসাদ খাবলৈ সেৱা কৰিছে আৰু গাইছ আজি ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ যদি চাই ভাল লাগিলে টু লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ মাই ইউটিউব চেনেল প্লিজ ছাবস্ক্ৰাইব কৰি দিব